হেল্ল' ফ্ৰেণ্ডছ, স্বাগত কৰিছোঁ অনলাইন ষ্টাডি আছামলৈ। আজি আমি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন ছিৰিজৰ যি এছিষ্টেণ্ট ৰিচাৰ্চ অফিচাৰ যি APSCA আই থিংক APSCA পেপাৰটো কণ্ডাক্ট কৰিছে আৰু যোৱা লেটেষ্ট 12 ডিচেম্বৰ তাৰিখে এইটো এক্সামটো হৈ গৈছে। গতিকে এইটো আৰু ইয়াৰ কুৱেশ্যনখিনি পেটাৰ্ণখিনি SIৰ সৈতে চিমিলাৰ পেটাৰ্ণ আছে, ইমান টাফো নাই বা ইমান ইজিও নাই। গতিকে এই পেপাৰটো মই ডিছকাছ কৰিছোঁ আৰু এইটো ABUBৰ বাবেও খুবেই বেছি ইম্পৰ্টেণ্ট হ'ব। আৰু মই এই ভিডিঅ'টো পাৰ্ট 1 হিচাপে লৈ আনিছোঁ। ইয়াৰ পিছত মই আৰু 3টা পাৰ্ট লৈ আহিম এই এই ছিৰিজটোৰ বা এই কুৱেশ্যন পেপাৰটোৰ। গতিকে প্ৰথম কুৱেশ্যনটো হৈছে, যিহেতু কুৱেশ্যনবোৰ ইংলিছতে আছে, মই পঢ়ি দিম। যদি আপোনালোকে ভালকৈ ভিজিবল নহয় আপোনালোকৰ কুৱেশ্যনবোৰ, তেতিয়া মই পঢ়ি যাম আৰু আপোনালোকে ফ'ল' কৰি যাব কুৱেশ্যনখিনি। এমং দ্য ফ'লোয়িং উইচ ওৱান ইজ দ্য লাৰ্জেষ্ট এক্সপৰ্টাৰ অফ ৰাইচ ইন দ্য ৱৰ্ল্ড ইন দ্য লাষ্ট 5 ইয়াৰ্ছ। যোৱা বিগত পাঁচ বছৰত কোনটো আটাইতকৈ বেছি ৰপ্তানিকৰ্তা দেশ হয় চাউলৰ? গতিকে ইয়াৰ অপশ্যনবোৰ আছে চাইনা, ইণ্ডিয়া, ম্যানমাৰ আৰু ভিয়েটনাম। উত্তৰটো হ'ব ইণ্ডিয়া। ইণ্ডিয়া যোৱা 5 বছৰত আটাইতকৈ বেছি ৰপ্তানিকৰ্তা দেশ হয়। নেক্সটটো হৈছে 39 নম্বৰ কুৱেশ্যনটো হৈছে, লিংকিং অফ হুইচ অফ দ্য ফলোয়িং ৰিভাৰ্ছ ৱাজ আণ্ডাৰটেকেন ৰিচেণ্টলি। কোনটো কোন দুটা নদীক সংযোগ কৰা প্ৰকল্প সম্পূৰ্ণ হৈছে বুলি কৈছে বা ষ্টাৰ্ট হৈছে বুলি কৈছে? গতিকে আণ্ডাৰটেকেন মানে ষ্টাৰ্ট হৈছে। গতিকে ইয়াৰ উত্তৰটো অপশ্যনবোৰ হৈছে কাৱেৰী এণ্ড তুংগাভদ্ৰা, গোদাৱৰী এণ্ড কৃষ্ণা, মহানদী এণ্ড সোণ, নৰ্মদা এণ্ড তাপ্তি। গতিকে ইয়াৰ উত্তৰটো হ'ব গোদাৱৰী এণ্ড কৃষ্ণা। ইয়াৰ উত্তৰটো গোদাৱৰী আৰু কৃষ্ণ হ'ব। আনহাতে কেন আৰু বেতুৱা আৰু কেন এই দুটাৰো লিংকিং হৈছে। গতিকে এইটো আহিব পাৰে যে কেনেকুৱা টাইপৰ হ'ব পাৰে বুলি। কেন আৰু বেতুৱা এইটো দুটা ৰিভাৰ হয় যাৰ লিংকিং চলিছিল। নেক্সটটো হৈছে, উইচ অফ দ্য ফলোয়িং এৰিয়াজ হেজ দ্য লাৰ্জেষ্ট ডেপজিটছ অফ পেট্ৰলিয়াম ইন ইণ্ডিয়া? অপশ্যনবোৰৰ ভিতৰত কোনটো জেগাত আটাইতকৈ বেছি পেট্ৰলিয়ামৰ ভাণ্ডাৰ বা ভঁৰাল আছে? গতিকে ইয়াৰ অপশ্যনবোৰ হৈছে মুম্বাই হাই, গোদাৱৰী বেচিন, গুজৰাট কোষ্ট, ব্ৰহ্মপুত্ৰ ভেলী। মুম্বাই হাই, গোদাৱৰী বেচিন, গুজৰাট কোষ্ট, ব্ৰহ্মপুত্ৰ ভেলী। আৰু মই যিমানখিনি জানো সেই হিচাপত মুম্বাই হাইটো ইয়াৰ উত্তৰ হ'ব লাগে। যদি আপোনালোকে কিবা বেলেগকৈ জানে তেতিয়া কমেণ্ট কৰি জনাব, কিন্তু মই যিমানখিনি জানো তাৰ উত্তৰটো ট্ৰু উত্তৰটো মুম্বাই হাই হ'ব। 41 নম্বৰ প্ৰশ্নটো হ'ল, ব্ৰহ্মপুত্ৰ ইজ এন এক্সাম্পল অফ ডেছ ড্ৰেইনেজ। ব্ৰহ্মপুত্ৰ কেনেকুৱা টাইপৰ নৈ হয় বা কেনেকুৱা টাইপৰ ড্ৰেইনেজ ছিষ্টেমটো আছে বুলি কৈছে? আৰু ইয়াত অপশ্যনবোৰ হৈছে ছুপাৰ ইম্প'জ, এণ্টিচিডেণ্ট, এনুলাৰ আৰু ৰেডিয়েল। গতিকে ইয়াত যি কাৰেক্ট অপশ্যনটো হ'ব সেইটো হ'ল এণ্টিচিডেণ্ট। ব্ৰহ্মপুত্ৰ ড্ৰেইনেজ ছিষ্টেমটো এণ্টিচিডেণ্ট হয় আৰু এণ্টিচিডেণ্টৰ অৰ্থ হয় ই গোটেই ইয়াৰত নিজৰ অৰিজিনেল কোৰ্চটো মেইনটেইন কৰি থাকে, অৰ্থাৎ বাৰে বাৰে ই নিজৰ কোৰ্চ চেঞ্জ নকৰে বা পথ সলনি নকৰে। আনহাতে এনুলাৰ মানে হ'ল চাৰ্কুলাৰ টাইপৰ যি ফ্ল' বা ড্ৰেইনেজ ছিষ্টেম। গতিকে ইয়াৰ ব্ৰহ্মপুত্ৰ ড্ৰেইনেজ ছিষ্টেমটো হ'ল এণ্টিচিডেণ্ট, যোনে মেইনটেইন কৰে নিজৰ কোৰ্চটো। 42 নম্বৰ প্ৰশ্নটো হ'ল, কাজিৰঙা ৰিচিভ দ্য ৱৰ্ল্ড হেৰিটেজ ষ্টেটাছ ইন দ্য ইয়াৰ কাজিৰঙা ৰিচিভ দ্য ৱৰ্ল্ড হেৰিটেজ ষ্টেটাছ ইন দ্য ইয়াৰ কিমান চনত কাজিৰঙাই ৱৰ্ল্ড হেৰিটেজ চাইটৰ ষ্টেটাছটো লাভ কৰিছিলে? আৰু ইয়াৰ উত্তৰটো হ'ব 1985 চনত কাজিৰঙাই। অসমৰ পৰা দুটা চাইট আছে যোনে ৱৰ্ল্ড হেৰিটেজ চাইটৰ ষ্টেটাছটো লাভ কৰিছে, এটা হ'ল কাজিৰঙা, আন এটা হ'ল মানস আৰু কাজিৰঙা। আনহাতে লেটেষ্ট যি দুৰ্গা পূজাক ইনটেঞ্জিবল অমূৰ্ত বিৰাসত হিচাপে হেৰিটেজ চাইট ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ঘোষণা কৰিছে, অমূৰ্ত ইনটেঞ্জিবল। আনহাতে কাজিৰঙা আৰু মানস এই দুটা টেঞ্জিবল হেৰিটেজ, মূৰ্ত হেৰিটেজ চাইট হয়। গতিকে 43 নম্বৰ প্ৰশ্নটো হ'ল, দ্য ভূপেন হাজৰিকা সেতু ইজ কনষ্ট্ৰাক্টেড অভাৰ হুইচ ৰিভাৰ? ভূপেন হাজৰিকা সেতু কোনটো নদীৰ ওপৰত বনোৱা হৈছে? আৰু ইয়াৰ উত্তৰটো হ'ব লোহিত নদীৰ ওপৰত ভূপেন হাজৰিকা সেতুটো বনোৱা হৈছে। আৰু ইয়াৰ ব্ৰিজ টাইপটো কেনেকুৱা হয় বুলি ক'লে বিম ব্ৰিজ হয়। এইটো বিম ব্ৰিজ।
গতিকে মনত ৰাখিব এছ আইত পঢ়োতে এছ আইৰ কাৰণে যদি আপোনালোকে প্ৰিপেৰেশ্যন কৰি আছে তেতিয়া অকণ ডিপলি পঢ়িব লাগিব। আনহাতে এ বি ইউ বিৰ কাৰণে ভূপেন হাজৰিকা সেতু কোনটো ৰিভাৰৰ ওপৰত আছে বুলি লোহিত ৰিভাৰ বুলি ক'লে হ'ব, কিন্তু যদি আপোনালোকে এছ আইৰ কাৰণে পঢ়ি আছে তেতিয়া ব্ৰিজ টাইপটো পঢ়িব লাগিব বা তাৰ লেন্থটো কিমান আছে সেইটো পঢ়িব লাগিব, যোনটো ব্ৰিজৰ লেন্থ হয় তেনেকৈ ধৰণে পঢ়িব লাগিব। গতিকে 44 নম্বৰ কুৱেশ্যনটো হ'ল, এজ পাৰ দ্য 2011 চেঞ্চাছ দ্য গ্ৰ'থ ৰেট অফ পপুলেশ্যন অফ আসাম ডিউৰিং দ্য ডেকেড 2001 টু 2011 ইজ, যি পপুলেশ্যন গ্ৰ'থ বা জনসংখ্যা বৃদ্ধিৰ যি ডেকেডেল গ্ৰ'থ ৰেটটো সেইটো খুজিছে 2001ৰ পৰা 11লৈকে। আৰু ইয়াৰ উত্তৰটো হ'ব, ইয়াত ভুল দিয়া আছে, একচুৱেলি যোনটো 17.7 হয় সেইটো গোটেই ভাৰতৰ কাৰণে ডেকেডেল গ্ৰ'থ ৰেচিঅ' ৰেট হয়, আনহাতে অসমৰ কাৰণে এইটো 17.07 হ'ব লাগে, আৰু এনেই জেনেৰেলি ক'লে 17.11 বুলি ধৰি লয় এনে, বাট ইন পাৰ্টিকুলাৰ 17.07 হ'ব লাগে। গতিকে মই ভাবোঁ এই কুৱেশ্যনটোত অপশ্যনবোৰ ৰং আছে। গতিকে আনহাতে এই যি ইনফৰ্মেশ্যনটো মই লৈছোঁ সেইটো হ'ল ডাটা ফ্ৰম ডাইৰেক্টৰেট অফ ইকনমিক্স এণ্ড ষ্টেটিষ্টিক্স, ইয়াৰ পৰা ডাটাটো লোৱা হৈছে। গতিকে এই যি অপশ্যনবোৰ আছে মই ভাবোঁ এইটো ভুল আছে, অসমৰ কাৰণে 17.1 বা পাৰ্টি স্পেচিয়েলি ক'ব গ'লে 17.07 হ'ব লাগে, আৰু 17.7টো গোটেই ভাৰতৰ কাৰণেহে হয়, যিহেতু ইয়াত অসমৰ কাৰণে সুধিছে তেতিয়া অপশ্যনটো ভুল আছে। 45 নম্বৰ প্ৰশ্নটো হ'ল, হোৱাট পাৰ্চেণ্টেজ অফ ট'টেল এৰিয়া অফ আসাম ইজ আণ্ডাৰ ফৰেষ্ট, অসমৰ কিমান প্ৰতিশত মাটিকালি ফৰেষ্ট বা জংঘলৰ আণ্ডাৰত আছে, আৰু ইয়াৰ উত্তৰটো হ'ব 34%, আৰু ইন পাৰ্টিকুলাৰ ক'ব গ'লে 34.21%, আৰু যিহেতু অপশ্যনত 34 নিয়াৰেষ্ট আছে গতিকে 34.21 হ'ব লাগে, কিন্তু 34%। নেক্সটটো হৈছে, হুইচ অফ দ্য ফলোয়িং ৰুলাৰ্ছ ৱাজ কল্ড বাই দ্য আৰব ট্ৰেভেলাৰ সুলেমান এজ এমং দ্য ফ'ৰ গ্ৰেট ছোভাৰেন্স অফ দ্য ৱৰ্ল্ড ইকুৱেল টু দ্য কেলিফ অফ বাগদাদ এণ্ড এম্পায়াৰ্ছ অফ চাইনা এণ্ড টাৰ্কি। সুলেমানে আৰব ট্ৰেভেলাৰ সুলেমানে কাক, কোনজন এই ৰজাবোৰৰ চাৰিটা অপশ্যনৰ ৰজাবোৰৰ ভিতৰত কোনজন ৰজাক বাগদাদৰ খলিফা আৰু চাইনা আৰু টাৰ্কিৰ এম্পায়াৰ বা ৰজাৰ সমান বুলি কৈছিলে, আৰু ইয়াত অপশ্যনবোৰ হৈছে অমোঘবৰ্ষ যোনজন ৰাষ্ট্ৰকূটা ডাইনেষ্টিৰ আছিলে, আনহাতে নন্দীবৰ্মন যোনটো পল্লৱা ডাইনেষ্টিৰ আছিলে, ৰাজেন্দ্ৰৱান চোলা ডাইনেষ্টি, আৰু বীৰা এণ্ড সুন্দৰা পাণ্ডিয়া ডাইনেষ্টিৰ আছিলে, আৰু ইয়াৰ উত্তৰটো হ'ব অমোঘবৰ্ষ, আৰু এওঁ আছিলে ৰাষ্ট্ৰকূটা ডাইনেষ্টিৰ, আনহাতে ৰাষ্ট্ৰকূটা ডাইনেষ্টিৰ ফাউণ্ডাৰ আছিলে দান্তি দুৰ্গা, দান্তি দুৰ্গা। যদি আপোনালোকে এছ আইৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেতিয়া চাউথ ইণ্ডিয়াৰ যি ডাইনেষ্টিবোৰ আছিলে সাতবাহানা চোলাজ পল্লৱাজ এই ডাইনেষ্টিবোৰ বা চাউদাৰ্ণ ইণ্ডিয়াৰ যিবোৰ ডাইনেষ্টি আছিলে চোলা চেৰা চালুক্য পল্লৱা এইবোৰ মনত ৰাখিব আৰু পঢ়িব ভালকৈ, কাৰণ এই চাইত আগৰবাৰ এই চাউদাৰ্ণ ইণ্ডিয়াৰ যি ডাইনেষ্টিবোৰৰ বিষয়ে কুৱেশ্যনবোৰ সুধিছিলে, আৰু এনেকুৱা নহয় যে এটা দুটা সুধিছিলে, প্ৰায় চাৰিটা বা পাঁচটা কুৱেশ্যন এনেকুৱা আছিলে, তেওঁ চাউদাৰ্ণ ইণ্ডিয়াৰ মন্দিৰবোৰৰ বিষয়ে সুধিছিলে, এইবোৰ ষ্টেটিক জিকেট টপিক আছিলে। গতিকে 47 নম্বৰ কুৱেশ্যনটো হ'ল, দ্য আৰ্লিয়েষ্ট হিষ্টৰিকেল ডাইনেষ্টি অফ আসাম ইজ, আসাম ৱাজ ভাৰতৰ অ' চৰি অসমৰ যি আটাইতকৈ পুৰণা ডাইনেষ্টি কোনটো আছিলে, আৰু ইয়াৰ উত্তৰটো হ'ব বৰ্মন ডাইনেষ্টি, বৰ্মন ডাইনেষ্টি আছিল অসমৰ আটাইতকৈ পুৰণা হিষ্টৰিকেল বা বুৰঞ্জীত উল্লেখিত ডাইনেষ্টিটো। 48 নম্বৰ প্ৰশ্ন হ'ল, হুইচ ৱাজ দ্য ফাৰ্ষ্ট টি কোম্পানী অফ আসাম, অসমৰ প্ৰথম চাহ কোম্পানী কোনটো আছিলে, আৰু ইয়াৰ উত্তৰটো হ'ব আসাম টি কোম্পানী, এইটোৱে আছিলে। আৰু মনত ৰাখিব ভাৰতৰ প্ৰথম চাহ খেতিয়ক কোন আছিলে বুলি কওঁতে মণিৰাম দেৱান, মণিৰাম দেৱান আছিলে ভাৰতৰ প্ৰথম
চাহ খেতিয়ক। 49 নম্বৰ প্ৰশ্ন হ'ল, দ্য ফাৰ্ষ্ট বেটেল অফ পানীপত ৱাজ ফট বিটুইন, পানীপথৰ প্ৰথম যুদ্ধটো কাৰ কাৰ মাজত হৈছিলে? আৰু ইয়াৰ উত্তৰটো হ'ব বাবৰ আৰু ইব্ৰাহিম লোদী বা লোদী এম্পায়াৰৰ মাজত হৈছিলে। ইন পাৰ্টিকুলাৰ ক'ব গ'লে বাবৰ আৰু ইব্ৰাহিম লোদীৰ মাজত হৈছিলে আৰু 1526ত হৈছিলে। আনহাতে ছেকেণ্ড যুদ্ধটো, পানীপথৰ ছেকেণ্ড যুদ্ধটো 1556ত হৈছিলে, 1556 চনত। আৰু কেতিয়া হৈছিল, কাৰ মাজত হৈছিলে? আকবৰ আৰু হেমুৰ মাজত হৈছিলে, আকবৰ আৰু হেমুৰ মাজত। আনহাতে যি থাৰ্ড বেটেলটো হৈছিলে সেইটো হৈছিলে 1761ত। পানীপথৰ তিনিটা বেটেল আছে যিবোৰ ইম্পৰ্টেণ্ট হয় পৰীক্ষাৰ ফালৰ পৰা। সেইবোৰ এটা হ'ল 1526ত হোৱা বাবৰ আৰু ইব্ৰাহিম লোদীৰ মাজত যুদ্ধটো, 1556ৰ আকবৰ আৰু হেমুৰ মাজত হোৱা যুদ্ধটো, আৰু 1761ৰ মৰাঠা আৰু আফগান আফগান ফৰ্চেছৰ মাজত হোৱা যুদ্ধটো, 1761ৰ যুদ্ধ। গতিকে মনত ৰাখিব। আগবাৰো নেক্সট যি কুৱেশ্যন লৈ সেইটো হ'ল, হু ফাউণ্ডেড দ্য অল আছাম প্ৰাদেশিক মহিলা সমিতি? অসমৰ গোটেই অল আছাম প্ৰাদেশিক মহিলা সমিতিৰ গঠন কোনে কৰিছিলে? আৰু ইয়াৰ উত্তৰটো হ'ব চন্দ্ৰপ্ৰভা শইকীয়ানী ডাঙৰীয়ানীয়ে অল আছাম প্ৰাদেশিক মহিলা সমিতি গঠন কৰিছিলে। আৰু তেওঁ 1972 চনত পদ্মশ্ৰী বঁটা লাভ কৰিছিলে, ভাৰত চৰকাৰৰ দ্বাৰা পদ্মশ্ৰী বঁটা লাভ কৰিছিলে 1972 চনত চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে। 51 নম্বৰ প্ৰশ্নটো হ'ল, ৰাণী গাইডিনলিউ এ ফ্ৰীডম ফাইটাৰ অফ এণ্ড এ পদ্মভূষণ এৱাৰ্ডি বিলংছ টু? ৰাণী গাইডিনলিউ ক'ৰ আছিলে বা, আৰু ইয়াৰ উত্তৰটো হ'ব তেওঁ কোনটো ৰাজ্যক বিলং কৰিছিলে সেইটো সুধিছে। আৰু ইয়াৰ উত্তৰটো হ'ব মণিপুৰ। ৰাণী গাইডিনলিউ মণিপুৰৰ আছিলে। আনহাতে তেওঁ নাগা ট্ৰাইবৰ আছিলে, নাগা ট্ৰাইব বা নাগা জনজাতিৰ আছিলে। গতিকে নেক্সট কুৱেশ্যনটো হ'ল, দ্য আৰ্ট অফ মল্ডিং টেৰাকোটা অবজেক্টছ ৱাজ প্ৰিভেলেণ্ট ডিউৰিং দ্য টাইম অফ? যি মূৰ্তি বনোৱা কালচাৰটো আছিলে কেতিয়াৰ আছিলে বুলি সুধিছে। আৰু ইয়াত অপশ্যনবোৰ দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন, বৈদিক পেৰিয়ড, মৌৰিয়ান পেৰিয়ড আৰু গুপ্ত পেৰিয়ড আছে। গতিকে ইয়াৰ উত্তৰটো হ'ব আই বি চি, যিহেতু টেৰাকোটা ষ্টাইলৰ যি টয় কাৰ্ড পোৱা গৈছে হাড়প্পাত, আৰু সেয়েহে আমি ক'ব পাৰোঁ যে এইটো ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ এটা পাৰ্ট আছিলে বা টাইমত এইবোৰ হৈছিলে। গতিকে ইয়াত কুৱেশ্যনবোৰ ইমান যদি ভালকৈ বুজি পোৱা নাই, মই নেক্সট টাইমৰ নেক্সট যেতিয়া এই ARO বা এচিষ্টেণ্ট ৰিচাৰ্চ অফিচাৰৰ যি কুৱেশ্যনবোৰ লৈ আহিম তেতিয়া মই টাইপ কৰি লৈ আহিম, যাতে কুৱেশ্যনবোৰ কমপ্লিট বা শুদ্ধকৈ বুজিব পৰা যায়। যদি আপোনালোকে এনেকৈয়ে বিচাৰে তেতিয়া কমেণ্ট কৰিব, বা যদি আপোনালোকে টাইপ কৰি বিচাৰে কুৱেশ্যনবোৰ তেতিয়াও কমেণ্ট কৰি জনাব। আৰু ৰেকমেণ্ড কৰিব কেনেধৰণৰ ইম্প্ৰুভ কৰিব পাৰি ভিডিঅ'বোৰ, যিহেতু মই নতুন হয় এইটো ফিল্ডত। গতিকে আপোনালোকৰ ফিডবেকটো বহুত নেচেচেৰী হয় মোৰ কাৰণে আৰু বহুত মূল্যৱান হয়। গতিকে ৰেকমেণ্ড কৰিব কেনেধৰণে ইম্প্ৰুভ কৰিব পাৰি ভিডিঅ'বোৰ। থেংক ইউ।